হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ এনেদৰে। আমি ওলাইছোঁ পাতেকিবুৰী থানলৈ যাবলৈ। এয়া চাওক, সকলোবোৰ ৰেডি হৈছে। ক'ৰবালৈ যোৱা সময়ত যে মোৰ ইমান লৰালৰি হয় নহয়, মানে ভিডিঅ'টো ভালকৈ আৰম্ভ কৰি ল'বলৈকে নহয়, এনেদৰে একদম ভিডিঅ'টো আৰম্ভ কৰিয়েই দিছোঁহি আৰু। এয়া চাওক, সকলোবোৰ ওলাইছোঁ একদম। তাতে এসাঁজ খাবলৈ ওলাইছোঁ যে খৰি খেৰ টোপোলা বাচন চাচন লৈ পেলাই এনেকৈ টোপোলা টাপৰি বান্ধি পেলাই ওলাইছোঁ। এখন টেম্পু লৈছোঁ আৰু এখন লৈছোঁ তেনেকুৱা মালটনাত গাড়ী। এইখনত উঠিছে সৰু সৰু ল'ৰা ছোৱালী থকা মাকবিলাক, বিলাকক তাত দিছোঁ। আৰু এয়া চাওক, আমাক আগবঢ়াবলৈ আমাৰ গাঁৱৰ সকলোবোৰ এয়া হাঁহি পেলাই ধুনীয়াকৈ চাই আছেহি আমাক, মানে আমি ওলাইছোঁ যে চাইছেহি আৰু। ভাল লাগে এনেকৈ যোৱা সময়ত সকলো আহি পেলাই আগবঢ়াই দিলেহি। এয়া চাওক, ময়ো উঠি ল'লোঁ, এয়া খৰি খেৰ সকলোবোৰ বান্ধি লৈছোঁ আৰু এইখন হৈছে মালটানা গাড়ী। আমি পিছৰ ফালেদি গোটেইখিনি আইসকল কেইগৰাকী মানে ইয়াতে উঠিছোঁ। নেগেৰা, তাল, খোল এইবোৰ সকলো লৈ লৈছোঁ। এইয়া চাওক, নেগেৰা বজাবলৈ ল'ৰাটো ধুনীয়াকৈ মানে আৰম্ভ কৰিছে আৰু। এয়া সকলোবোৰ ধুনীয়াকৈ উঠি কৰি লৈ পেলাই এয়া গাঁৱৰ পৰা ওলাই আহিছোঁ আৰু। এয়া আমাৰ খুৰীদৈ নাম আৰম্ভ কৰিছে আৰু। এনেদৰে আমি সকলোৱে নাম গাই গাই পাতেকিবুৰী থানলৈ বুলি যাত্ৰা কৰিছোঁ আৰু। এয়া চাওক, সকলোৱে ধুনীয়াকৈ নাম গাই গৈ আহিছোঁ। এয়া দেখিছেনে, আমিও এনেকৈ বহি ল'লোঁ। এয়া মই কেমেৰা কৰি অকণমান অকণমান যিমানখিনি পাৰোঁ কেমেৰা কৰিছোঁ, আপোনালোকক সকলোখিনি দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। এয়া চাওক, সকলোৱে নাম গাই আছে, পোৱালিখিনি ভিতৰ মাজতে বহিছে সৰু সৰু ল'ৰা ছোৱালীখিনি। তাৰপিছত আহি ইয়াত ঢিং পাই গ'লোহি। ঢিঙতে সকলো সৰু সৰু ল'ৰা ছোৱালীবিলাকে চিপ্ছ খাবলৈ মন গ'ল, সিহঁতক সেয়া চিপ্ছ দিলে আৰু আমাৰো বজাৰ কেইটামান আছিলে, বজাৰখিনি কৰি ল'লোঁ। তাৰপিছত আকৌ সকলোৱে আকৌ নাম গাই গাই আমি পাতেকিবুৰী থানলৈ যাত্ৰা আৰম্ভ কৰি দিলোঁ, ঢিঙৰ পৰা পাতেকিবুৰীলৈ। এয়া চাওক, থিয় হোৱাবিলাক থিয় হৈ লৈছে, বহাবিলাক বহি লৈছোঁ, লৈ পেলাই সকলোৱে নাম গাই গাই এনেদৰে ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাতেকিবুৰী থানলৈ বুলি এয়া আহি আছোঁ। এয়া চাওক, আহি পেলাই আমি পাতেকিবুৰী থান পাইছোঁহি আৰু। এতিয়া গাড়ী ভিতৰলৈ সোমাইছে, গেটৰ ভিতৰলৈ। এয়া নাম গাই আছে সকলোৱে, গাড়ীৰ পৰা নামিম আৰু এতিয়া। এয়া চাওক, আমি আহি পাই গ'লোহি পাতেকিবুৰী থান। সেইখন পাতেকিবুৰী থান আপোনালোকে দেখিছে আঁতৰৰ পৰা, অলপমান দেখুৱাই দিছোঁ। আমি গাড়ীৰ পৰা নামি লওঁ, তাৰপিছত ভালকৈ দেখুৱাই আছোঁ। এয়া চাওক, গাড়ীৰ পৰা নামি আমি পাতেকিবুৰী থানৰ ভিতৰলৈ সোমাই আহিছোঁ। ইয়াতে এইভাগ নামঘৰতে লিখা আছে, চাওকচোন, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবুৰী থান বুলি লিখা আছে। ইয়াতে আমি শৰাই দিছিলোঁ, গতিকে এয়া শৰাই দিয়া কাৰ্যালয় হয় এইটো। ইয়াতে শৰাই এভাগ দি ল'লোঁ আৰু ইয়াত আছে চাকি বন্তি দিবলগীয়া, তাত চাকি বন্তি দিলোঁ। তাৰপিছত এয়া চাওক, আমি যে লৈ আহিছিলোঁ বজাৰ পাতি সকলোবোৰ বস্তুবোৰ নমাই কৰি লৈ পেলাই এয়া খানা পিনা আৰম্ভ কৰিছোঁ। চব্জি কাটা, চব্জি কাটাত লাগি গৈছে। এয়া ময়ো চব্জি কাটাত ব্যস্ত হৈ আছোঁ পূৰা। আৰু তাৰ আগতে অকণমান চাহ বনাই দিলে, সকলোৱে এয়া চাহ খাবলৈ লৈছোঁ, লাল চাহ। চাহৰ লগতে ব্ৰেড চেড এনেকৈ কিবাকিবি আনিছিলে, সেয়া দি আছে, ভগাই আছে আমাৰ এয়া বাপজনে। চাওক, সকলোকে ধুনীয়াকৈ চাহ দিলে। এয়া আইগৰাকী আৰু বাপজনে চাহ ভগোৱাত পূৰা ব্যস্ত হৈ আছে। তাৰপিছত সেয়া সকলোৱে চাহ তাহ খাই কৰি লৈ পেলাই এতিয়া মই ভাবিছোঁ অকণমান ভিডিঅ' অকণমান আপোনালোকৰ মাজলৈ মানে দেখুৱাবৰ কাৰণে এয়া কৰিছোঁ। সেয়া আমাৰ চৌকাত ভাত বহাইছে, চাউল ভাগ মানে বহাইছে আৰু। তাৰপিছত এইফালেও আছে, বেলেগো তেনেকৈ পাৰ্টি আহিছিলে, 6-7টামান পাৰ্টি তেনেকৈ ভাত খোৱাকৈ আহিছে এসাঁজ খাম বুলি পেলাই পাতেকিবুৰী থানত। আৰু যে আপোনালোকে যদি পাতেকিবুৰী থানলৈ আহিম বুলি ভাবে, তেনেহ'লে ইয়ালৈ চৌ কেৰাহী এইবোৰ একোৱে আনিব নালাগে, সকলোবোৰ বস্তু ইয়াতে পোৱা যায়, ভাড়া চাৰা একো নলয়, ধুনীয়াকৈ তাৰ পৰাই দিয়ে। আৰু খালি বনোৱা দ্ৰব্যখিনি লৈ আহিলেই হ'ল। আৰু এয়া ওচৰতে এজোপা বেলগছ আছিলে, বেল বহুত ডাঙৰ ডাঙৰ একদম লাগি আছে, আপোনালোককো অকণমান দেখুৱাই দিলোঁ। তাৰপিছত চাহ তাহ খাই পাচলিখিনি কাটি কুটি দি পেলাই এয়া নামঘৰ ভাগ চাওক আপোনালোকক দেখুৱাই দিছোঁ। এইভাগেই হৈছে পাতেকিবুৰী থানখন আচল মেইন, এইফালে দুৱাৰমুখ ভাগ হয়। এয়া আপোনালোকক দেখুৱাই দিছোঁ চাওক, এইফালেদি সোমাই যাব লাগে, মেইন দুৱাৰখন সেইখনেই হয়। তাৰপিছত আমি ভাবিছোঁ অকণমান সেনেকৈ চাই লওঁ ওচৰ পাঁজৰৰ জেগাখিনি, আপোনালোককো এয়া দেখুৱাই আছোঁ। আৰু নাম গাব মানে 12:30 বজাতহে, তাৰ আগতে এয়া কেইকপিমান ফটো উঠি ল'লোঁ আমাৰ লগত যোৱা আইসকল, এয়া সকলোৱে মিলি পেলাই 2 কপিমান ফটো উঠি ল'লোঁ। তাৰপিছত প্ৰসংগ কৰিলে, প্ৰসংগ শেষ হোৱাৰ পিছত আমাৰ আইসকলে সুধিলে যে আমি অকণমান দিহানাম গাব পাৰিমনে, গতিকে সেয়া পাৰিব বুলি ক'লে আমি সকলোৱে, আমি আমাৰ ফালৰ পৰা যোৱা পাৰ্টিটো বহিলোঁ, ওচৰতে বেলেগো আছিলে, সকলোৱে মিলি পেলাই দিহানাম এভাগ দুভাগমান গালোঁ।
গাই কৰি লৈ পেলাই আমি গোটেইখিনি দিহানামভাগ গাই কৰি লৈ পেলাই এয়া প্ৰসাদ চসাদ খালোঁ। খাই কৰি লৈ পেলাই আমি যেতিয়া আমি যি বস্তু লৈ গৈছিলোঁ, আমাৰ এয়া দাইল ভাত মানে ৰেডি কৰা হৈছিলে, দাইল চব্জি আৰু ভাত নিৰামিষ হয়। নিৰামিষ হ'লেও ইমান মজা লাগিলে নহয় খাবলৈ ভাতসাজ। থানত তেনেকৈ গ'লে ভাত এসাঁজ খোৱাৰ তাৰ মানে তাৰ ইমেজটোৱে বেলেগ হয়, মানে তাৰ ইমানেই তৃপ্তি মানে লাগিলে নহয়, একদম মানে ধুনীয়াকৈ ভাতসাজ খালোঁ, বৰ মজা হৈছিলে। ভাজিখিনি আৰু চব্জি দাইল সকলোবোৰে বৰ ধুনীয়া হৈছিলে। এয়া চাওক, আমাৰ মেধি দেউৰীয়ে সকলোখিনি বিলনীয়ে বিলাই আছে আৰু আমিবোৰ বহিছোঁ ভাত মানে খাবলৈ। এয়া চাওক, আপোনালোকো এনেদৰে যাবচোন এবাৰ পাতেকিবুৰী থানৰ। এয়াই হৈছিলে সকলোবোৰ যিখিনি পাৰোঁ কেমেৰাত বন্দী কৰি ৰাখিলোঁ আপোনালোকক দেখুৱাম বুলি পেলাই। এয়া আমাৰ আইসকল এয়া খাই আছে। আপোনালোকো যদি এনেকৈ যাব বিচাৰে নহয় তেনেহ'লে গৈ পেলাই আপোনালোকে ধুনীয়াকৈ এসাঁজ খাব পাৰিব। বহুতে চাফ চিকুণ হয় জেগাখিনি, চাওকচোন আপোনালোকে ইমান ধুনীয়া ঠাইখিনি। ধুনীয়াকৈ ইয়াতে ভাতসাজ খাব পাৰি, ধুনীয়াকৈ বনাই কৈ আৰু এনেকৈ বাহিৰতে মুকলিকৈ ধুনীয়াকৈ বহি পেলাই আমি সকলোৱে খালোঁ। বহুত চাফ চিকুণ হয় জেগাখিনি, চাওকচোন। হেল্ল' এভৰিওৱান, আজি হৈছে নেক্সট দিনাখন। কালি অহাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লেই, কালি তাতে খাই বজি ভিডিঅ'টো সামৰিলোঁ আৰু মানে ভিডিঅ' আৰু কৰাই নহ'লে, আহাখিনি দেখুৱাই নহ'লে। আহোঁতেও আমি নাম গাই গাই আহিছিলোঁ দেই, আৰু আহাখিনি দেখুৱা নহ'লে মানে ভিডিঅ'টো কৰিবলৈ পাহৰিয়ে থাকিলোঁ। মই মোবাইলটো উলিয়াই যে কৰিব লাগে, এইবিলাক নাম গুণ গাই বস্তু চস্তু সামৰাত ব্যস্ত হৈ পৰিলোঁ। আৰু আহি পেলাইও মই ভিডিঅ' কৰা নহ'লে কালি মই ভিডিঅ'টো সামৰিব নোৱাৰিলোঁ, কাৰণ মোৰ গাটো একেবাৰে মানে বেয়া বেয়া লাগিলে। এতিয়া মাতটো শুনি আপোনালোকে গম পাইছে অকণ চৰ্দি লাগি আছে, চৰ্দি মোৰ বিষ এনেকুৱা হ'ল, গতিকে কালি ভিডিঅ'টো মানে কৰিবই নোৱাৰিলোঁ। আজি সেইকাৰণে ভিডিঅ'টো ভাবিছোঁ একে সামৰিলোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিলোঁ যেতিয়া, সামৰিবতো লাগিবই। আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো। আপোনালোকে নতুনকৈ যদি চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ আগৰ ভিডিঅ'কেইটাত আপোনালোকে বহুত মৰম চেনেহ দিছে, তাৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। আৰু মোৰ চেনেলটোত মানে ভিডিঅ'বোৰত কমেণ্টো কৰিছে, কমেণ্ট কৰা সকলকো বহুত বহুত ধন্যবাদ জনাইছোঁ। এনেদৰে আপোনালোকে মোক সহায় সহযোগিতা আগবঢ়াই যাব, আৰু আপোনালোকৰ সহায় সহযোগিতাৰ অবিহনে মোৰ চেনেলটো একোৱেই নহয় নহয় জানো। গতিকে আপোনালোকে মৰম চেনেহ দি যাব, আপোনালোকৰ মৰম চেনেহ দিলে মই মোৰ চেনেলটো আগুৱাই লৈ যাবগৈ পাৰিম। গতিকে আশা ৰাখিছোঁ আপোনালোকে মোক মৰম চেনেহ দি পেলাই মোৰ চেনেলটো আগুৱাই লৈ যাব বুলি। আৰু আজিলৈ ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰি দিওঁ, কালিলৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ। তেতিয়ালৈকে আজিলৈ বাই বাই।